নমস্কাৰ, অসমীয়া বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই মাম্পী। আগবাঢ়িছো প্ৰথমটি খবৰলৈ। আজি মাতৃ দিৱস। প্ৰথমতে বিশ্বৰ আটাইকেইগৰাকী মাতৃলৈ আমাৰ পৰিয়ালৰ পৰা অলেখ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মধ্য জাপাৰকুচি মহিলাৰ উদ্যোগত মাতৃ দিৱস উদযাপন কৰা হয়। প্ৰথমতেই বিশ্বৰ আটাইকেইগৰাকী মাতৃলৈ আমাৰ পৰিয়ালৰ তৰফৰ পৰা অলেখ শুভকামনা জ্ঞাপন কৰিলোঁ। মা বুলি ক'লেই মনলৈ আহে এগৰাকী মহিয়সী নাৰী। দুখ কষ্ট অনুভৱ নকৰা, আজৰি সময় বা ছুটিৰ সময় নথকা, অহৰহ ঘৰখন বা পৰিয়ালৰ হকে কাম কৰি যোৱা এগৰাকী নাৰীয়েই হৈছে মা। সেয়ে মাতৃ সদায় আমাৰ পূজনীয়া, মাতৃ সদায় আমাৰ শ্ৰদ্ধাৰ। দেশ ৰাজ্যৰ লগতে নলবাৰীতো বিভিন্ন প্ৰান্তত আজি মাতৃ দিৱস উদযাপন কৰা হয়। নলবাৰীৰ জাপাৰকুচিস্থিত নালন্দা পাব্লিক বিদ্যালয়ত মধ্য জাপাৰকুচি মহিলাৰ উদ্যোগত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে মাতৃ দিৱস উদযাপন কৰা হয়। পুৱা বন্তি প্ৰজ্বলন, পতাকা উত্তোলন কাৰ্যসূচীৰ পিছতে এগৰাকী মাতৃ তথা নলবাৰী পৌৰসভাৰ পৌৰপতি জয়শ্ৰী পাঠক তালুকদাৰক নিজ গৃহৰ পৰা বিদ্যালয় চৌহদলৈ আদৰি আনি সম্বৰ্ধনা জনোৱা হয়। ইয়াৰ পিছত মহিলাসকলৰ মাজত বিভিন্ন খেল ধেমালি প্ৰতিযোগিতাৰ আয়োজন কৰা হয়। আজি মই আপোনালোকৰ জৰিয়তে মোৰ সকলো শ্ৰদ্ধাৰ মোৰ মানে মাতৃসকলক মই আপোনালোকৰ জৰিয়তে শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ যে তেখেতলোকে সুস্থ হৈ থাকক। আচলতে হয় মই নিজে এগৰাকী মাতৃ আৰু আমি আজি ইয়াতে যি ধুনীয়া এটা মাতৃ দিৱসৰ অনুষ্ঠান এটাত মই আহি খুবেই ভাল লাগিল। তেখেতসকলকো মই কৈছোঁ যে তেখেতসকলে সুস্থ হৈ থাকক। আচলতে মাতৃ আমি সকলো যেতিয়া আমাৰ মাতৃ ত্যাগ বহুত আছে, গতিকে এই ক্ষেত্ৰত মই তেখেতসকলকো কৈছোঁ বা মই নিজেও কৈছোঁ যাতে মাতৃ এগৰাকী আমাৰ ত্যাগ কৰি পেলাই আমি ওলাই আহিছোঁ, গতিকে যিবিলাকে আমি ওলাই আহিছোঁ সেইসকলে যাতে আমি সুস্থ হৈ থাকোঁ, এখন সুন্দৰ হ'বলৈ আমি আমি এতিয়া নলবাৰীবাসী ৰাইজ, গতিকে আমি নলবাৰীবাসীৰ কাৰণেও এটা মোৰ মানে এটা হৈ থাকিল আৰু যি আমি সকলো সুস্থ হ'বলৈ থাকি অনাগত দিন আমি আগবাঢ়ি যাওঁ। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য। চৰাইদেউ জিলাৰ মথুৰাপুৰত শনিবাৰে দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰাজহুৱা খেলপথাৰত ত্ৰয়োদশ বাৰ্ষিক বহাগী উৎসৱ অনুষ্ঠিত কৰা হয়। চৰাইদেউ জিলাৰ মথুৰাপুৰত শনিবাৰে দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰাজহুৱা খেলপথাৰত ত্ৰয়োদশ বাৰ্ষিক বহাগী উৎসৱ অনুষ্ঠিত হয়। এই উপলক্ষে দিনৰ ভাগত কণীযুঁজ, চিত্ৰাংকন আৰু কবিতা প্ৰতিযোগিতা অনুষ্ঠিত হোৱাৰ লগতে নিমন্ত্ৰিত মৌ কুঁৱৰী আৰু হুঁচৰি দলৰ প্ৰদৰ্শনত সহস্ৰাধিক দৰ্শক আপ্লুত হয়। এই অনুষ্ঠানতে চৰাইদেউ জিলাৰ পৰা প্ৰতিনিধিত্ব কৰি অসম সাংস্কৃতিক মহাসভাৰ পৰম সন্মানীয় পদত অধিষ্ঠিত হোৱা মথুৰাপুৰৰ দীপা গগৈৰ লগতে মথুৰাপুৰৰ তথা বৰ্তমান অসম মেডিকেল কলেজৰ সহ অধ্যাপক ডক্টৰ শেখৰ গগৈক বহাগী উৎসৱৰ তৰফৰ পৰা বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। সন্ধিয়া প্ৰয়াত প্ৰফুল্লচন্দ্ৰ বৰঠাকুৰ সোঁৱৰণি মঞ্চত স্থানীয় কণ্ঠশিল্পী বিতুৰাজমণি, শিৱানী গগৈ আৰু নিমন্ত্ৰিত শিল্পী কল্যাণদীপ আৰু নেহাৰ গীতৰ শৰাই দৰ্শকক আপ্লুত কৰে। এই বিহু মঞ্চতে উদযাপন সমিতিয়ে আনুষ্ঠানিকভাৱে বহাগী উৎসৱৰ হিচাপ ৰাইজৰ আগত দাখিল কৰে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। অন্য খবৰ, পুনৰ ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনিছে চৰাইদেউ জিলাৰ দুগৰাকী 50-ঊৰ্ধৰ মহিলাই। পুনৰ ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনিছে চৰাইদেউ জিলাৰ দুগৰাকী 50-ঊৰ্ধৰ মহিলাই। বিশেষকৈ জিলাখনৰ সাপেখাতি আতালপথাৰ গাঁৱৰ দেৱলতা বাইলুং বৰুৱা নামৰ এগৰাকী মহিলাই 30 এপ্ৰিলৰ পৰা 3 মে'লৈ নতুন দিল্লীত অনুষ্ঠিত খেলো ইণ্ডিয়া মাষ্টাৰ গেমছ 2022ত ৰাজ্যৰ হৈ প্ৰতিনিধিত্ব কৰি 400 মিটাৰ দৌৰত প্ৰথম, 200 মিটাৰ দৌৰত দ্বিতীয় স্থান লাভ কৰাৰ উপৰি 5 কিলোমিটাৰ খোজকঢ়াত প্ৰথম স্থান লাভ কৰি সোণৰ পদক অৰ্জন কৰি গৌৰৱ কঢ়িয়াই আনিছে এইগৰাকী 55-বছৰীয়া মহিলাই। সমান্তৰালকৈ ডিব্ৰুগড় জিলাৰ টিংখাঙৰ হলৌগুৰি গাঁৱৰ অঞ্জলি মৰাণ নামৰ 50-বছৰীয়া মহিলাগৰাকীও 3টাকৈ সোণৰ পদক অৰ্জন কৰি ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই অনা পৰিলক্ষিত হৈছে। আজি মহিলা কেইগৰাকীয়ে ৰেলেৰে আহি জন্মভূমি সাপেখাতিত উপস্থিত হোৱাৰ মাত্ৰে আতাল পথাৰ গাঁওৰক্ষী বাহিনী, আতাল পথাৰ যুৱ সংঘ, কৃষক মুক্তি সংগ্ৰাম সমিতি, AJYCP, সাপেখাতি ৰাজহুৱা বিহু সন্মিলনৰ উদযাপন সমিতিৰ লগতে আতাল পথাৰৰ বহু লোক উপস্থিত হৈ ঢোলে ডগৰে শোভাযাত্ৰা কৰি আদৰণি জনায়। অঞ্জলি মৰাণ, নমস্কাৰ। মোৰ ঘৰ টিংখাং হলগৈ টিপমীয়া, মই ডিব্ৰুগড় হৈ খেলি আছোঁ। দিল্লীত এতিয়া খেলটো হৈছে খেলৰ মাষ্টাৰ্ছ এথলিটছ ইণ্ডিয়া, হয়, ত্যাগৰাজ ষ্টেডিয়ামত খেল গৈছিলোঁ আমি। এতিয়া
খেল মোৰ ইভেণ্টটো কওঁ, মোৰ ইভেণ্টটো হৈছে 300 মিটাৰ হাইডুলছ আৰু 400 মিটাৰ হাইডুলছ ফাৰ্ষ্ট, তাৰপিছত আকৌ 800 মিটাৰত ফাৰ্ষ্ট পাইছোঁ, 3টা গ'ল্ড আনিছোঁ মই। আজি বহুত ভাল লাগিছে, মোৰ এতিয়া গাঁৱতে এনেকৈ আদৰা নাই, ইয়াত ইমান ধুনীয়াকৈ আদৰিছে আপোনালোকে। নামটো শ্ৰীমতী বাইলুং বৰুৱা, আটাল পথাৰত মোৰ ঘৰ, দিল্লী ত্যাগ ষ্টেডিয়াম। কি খেল হৈছিলে? আমাৰ মাষ্টাৰ ভেটান এথলেটিক্স খেলৰ আমাৰ ইয়াৰ পৰা কিমানজনে আপোনাৰ প্ৰতিনিধিত্ব কৰিছিলে চৰাইদেউৰ পৰা? আমাৰ চৰাইদেউ বুলি এগৰাকী পুথা অল আছামৰ আমি গোটেইখিনি গৈছিলোঁ, আমি দুগৰাকীয়ে গৈছিলোঁ, আমাৰ নিজৰ হেৰি আমাৰ চৰাইদেউ নহয় ডিব্ৰুগড় হৈ গৈছিলোঁ, ডিব্ৰুগড় হৈ দুগৰাকী গৈছিলোঁ। মই পালোঁ 5000 মিটাৰ ৱাকত ফাৰ্ষ্ট আৰু 400 মিটাৰ ৱাক হেৰিয়ত ৰানিঙত পালোঁ ফাৰ্ষ্ট আৰু 200 মিটাৰ পালোঁ ছেকেণ্ড। প্ৰতিযোগী হৈছিলে প্ৰায় 5000 মানে হৈছে, বাহিৰৰ ষ্টেটৰ পৰা আহিছে। মই দুটা আৰু চিলভাৰ এটা। চৰাইদেউৰ পৰা ৰূপামণি গগৈ ৰিপৰ্ট, অসম আদিত্য। চিলাপথাৰৰ চিলিত অসম অৰুণাচলৰ মাজত সংঘাত, সংঘাত সৃষ্টি হোৱা স্থানত উপস্থিত দুয়োখন ৰাজ্যৰ প্ৰশাসন। চিলাপথাৰ চিলিস্থিত অসম অৰুণাচল সীমান্তৱৰ্তী চিলি অসমীয়া গাঁৱৰ কেইগৰাকীমান মহিলাই অৰুণাচলৰ পাহাৰৰ পৰা শুকান খৰি আনিবলৈ যাওঁতে অৰুণাচলী লোকৰ সৈতে সংঘটিত বিবাদক কেন্দ্ৰ কৰি বৃহস্পতিবাৰে সন্ধিয়া শ শ মহিলাই উত্তাল কৰি তুলিছিল চিলাপথাৰ আৰক্ষী থানাৰ চৌহদ। উক্ত ঘটনাক কেন্দ্ৰ কৰি আজি দুয়োখন ৰাজ্যৰ জিলা প্ৰশাসনৰ বিষয়াসকল উপস্থিত হয় সংঘাত স্থানত। উক্ত স্থানতেই দুয়োখন ৰাজ্যৰ সীমান্তৱৰ্তী বাসিন্দাসকলৰ সহযোগত অনুষ্ঠিত হয় এক আলোচনা সভা। জনসাধাৰণৰ মাজত মাজে মাজে সংঘটিত হৈ অহা বিবাদসমূহ আলোচনাৰ জৰিয়তে মীমাংসা কৰা আৰু এই সমস্যাসমূহৰ স্থায়ী সমাধান কৰাৰ উদ্দেশ্যে সীমান্তৱৰ্তী দুয়োখন গাঁৱৰ ৰাইজ, চিলাপথাৰ আৰু লিকাবালী আৰক্ষীৰ বিষয়া, স্থানীয় গাঁওৰক্ষী বাহিনী, বিভিন্ন দল সংগঠনৰ নেতাক লগত লৈ আলোচনাৰ মাধ্যমেৰে আজি এখন শান্তি সমিতিও গঠন কৰা হয়। মোৰ মাজত এটা সৰু কাজিয়া হৈছিলে, সেইটো সীমা বিবাদ নহয়, গতিকে ইয়াত আমি সেইকাৰণে আহিছোঁ যে দুইখন মানুহ মানে গাঁৱৰ মানুহে, যিহেতু আমি সকলো ভাৰতীয় নাগৰিক, মিলা প্ৰীতিৰে থাকিব লাগে আৰু কেতিয়াও আমি দুইখন গাঁৱৰ মানুহে কাজিয়া হৈ পেলাই আমি কাৰোবাক মাৰামাৰি পৰ্যায়লৈকে যাব নালাগে, সেইখিনি বুজাবলৈ আহিছোঁ। আৰু সীমা বিবাদটো অকল ইয়াতে চলি থকা নাই, গোটেই ৰাজ্যতে কম বেছি পৰিমাণে বেলেগ বেলেগ ডিষ্ট্ৰিক্টত চলি আছে আৰু অসম অৰুণাচলত স্পেচিয়েলি যিটো সীমা বিবাদ চলি আছে সেইটো সমাধান উলিয়াবৰ কাৰণে আমাৰ সন্মানীয় দুইখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে আগভাগ লৈছে, CM লেভেলত সেইটো টক চলি আছে, গতিকে আমাৰ তাত ক'বলগীয়া একো নাই। গতিকে যেতিয়ালৈকে সেইটো সমাধান সূত্ৰ নোলায় তেতিয়ালৈকে এই আমাৰ ওচৰ চুবুৰীয়া গাঁওখিনিয়ে কাজিয়া কৰি পেলাই হুলস্থুল নকৰি ষ্টেটাছ কো যিটো আছে সেইটো বৰ্তাই ৰাখিব লাগে, সেইখিনি আহ্বান জনাবলৈ আমি আহিলোঁ। চিলাপথাৰৰ পৰা বিকাশ শইকীয়া, ৰিপৰ্ট, অসম আদিত্য। বিগত বৰ্ষৰ দৰে এই বৰ্ষৰো লখিমপুৰ জিলা নিবনুৱা সংস্থাৰ উদ্যোগত আদৰ্শ বজাৰ প্ৰাংগণত কেতেকী 2022 আয়োজন কৰা হয়। বিগত বৰ্ষৰ দৰে এই বৰ্ষতো লখিমপুৰ জিলা নিবনুৱা সংস্থাৰ উদ্যোগত আদৰ্শ বজাৰ প্ৰাংগণত কেতেকী 2022 আয়োজন কৰা হয়। পুৱা 10 বজাত বয়োজ্যেষ্ঠ সাংবাদিকৰ লগতে লখিমপুৰৰ বহুকেইজন গণ্য মান্য ব্যক্তিক সম্বৰ্ধনা জনোৱা হয়। সম্বৰ্ধনা অনুষ্ঠানত আঁত ধৰে নিবনুৱা সংস্থাৰ কেন্দ্ৰীয় সম্পাদক জীৱন ৰাজখোৱাই। পৰৱৰ্তী সময়ত বিহু প্ৰতিযোগিতা হোৱাৰ লগতে নিশালৈ আমন্ত্ৰিত শিল্পীৰ দ্বাৰা সাংস্কৃতিক সন্ধিয়াও আয়োজন কৰা হয়। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। পৰৱৰ্তী খবৰ, বিংশ শতিতম সাপে খাতিৰ ৰাজহুৱা ৰঙালী বিহু সন্মিলন আজিৰে পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে। বিংশ শতিতম সাপে খাতিৰ ৰাজহুৱা ৰঙালী বিহু সন্মিলন আজিৰে পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বিংশ শতিতম সাপে খাতিৰ ৰাজহুৱা ৰঙালী বিহু সন্মিলন। স্বৰ্গীয় পোৱালচন্দ্ৰ চাংমাই সোঁৱৰণী সমন্বয় ক্ষেত্ৰ সাপেখাতি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হোৱা বিহু সন্মিলনখনিৰ আজিৰ প্ৰথম দিনাৰ কাৰ্যসূচী অনুসৰি পতাকা উত্তোলন কৰে উদযাপন সমিতিৰ ডক্টৰ ধ্ৰুৱলোচন নাথে। স্মৃতি তৰ্পণ কৰে সাপেখাতি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ চন্দ্ৰ বাহাদুৰ প্ৰধানে। ইয়াৰ উপৰিও বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা শুভ উদ্বোধন কৰে বিদ্যালয়ৰ অধ্যক্ষ ৰবীন বৰুৱাই। স্বৰ্গীয় ফটিক শইকীয়া সোঁৱৰণী মুকলি মঞ্চখনি শুভ উদ্বোধন কৰে অৱসৰপ্ৰাপ্ত শিক্ষক ভোগেশ্বৰ গগৈয়ে। আবেলিলৈ মৌকুৰি প্ৰতিযোগিতা, ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতাৰ লগতে সন্ধিয়ালৈ হুঁচৰি, জেং বিহু, বিহুৱতী প্ৰতিযোগিতা আদি অনুষ্ঠিত কৰা হ'ব। চৰাইদেউৰ পৰা ৰূপামণি গগৈ, ৰিপৰ্ট, অসম আদিত্য। আৰু এয়া আছিল আজিৰ দিনটোৰ খবৰ। ইয়াৰ পিছতে মই মাম্পীয়ে বিদায় লৈছোঁ। ধন্যবাদ।